মোৰ নামটো হিমাদ্ৰী বৰা দিল্লীৰ তালকটৰা ষ্টেডিয়ামত খেল হৈছিল মোৰ 37 kg ইণ্টাৰনেশ্যনেল টাইকাণ্ডো আৰু তাত মই গ'ল্ড মেডেল পাইছিলোঁ মই বেলেগ দেশৰ খেলুৱৈৰ লগতো খেলিছিলোঁ ঝাৰখণ্ড আছিলে কোৰিয়ান আছিলে আৰু নেপাল আফগানিস্তান দিল্লী মোৰ ৱেট কেৰিয়াৰ 37 ছাব জুনিয়ৰ হয় ক্লাছ 5 হয় আমাৰ বহুত কষ্ট হৈছে খেলখনৰ কাৰণে আমি বহুত দিনৰ পৰা তাই প্ৰেক্টিছ কৰাইছোঁ দৈমতেই আমাৰ হেৰি টাইকাণ্ডো এছ'চিয়েশ্যনত গোলাঘাট টাইকাণ্ডো এছ'চিয়েশ্যনৰ হৈ তাৰপিছত দিল্লীত খেল হৈছে দিল্লীত ইণ্টাৰনেশ্যনেল টাইকাণ্ডো ফেডাৰেশ্যন যিটো ৱৰ্ল্ড টাইকাণ্ডো ফেডাৰেশ্যনে খেলখন আয়োজিত কৰিছিলে তাত অসম টীমৰ পৰা 32 খেলুৱৈ অংশগ্ৰহণ কৰিছে মানে বিভিন্ন কেটেগৰী ধৰি লওক ছাব জুনিয়ৰ জুনিয়ৰ ছিনিয়ৰ কেডেট এনেকৈ কৰি প্ৰায় 6টামান কেটেগৰীত মানে অসম 32 খেলুৱৈ অংশগ্ৰহণ কৰিছে তাই আছিলে হিমাদ্ৰী আছিলে ছাব জুনিয়ৰ কেটেগৰী 37 ৱেটৰ কেজি ৱেটৰ 3 মেচত 2 মানে বাহিৰা ৰাষ্ট্ৰৰ দেশৰ লগত খেলিছে 1 নেপালৰ লগত খেলিছে আৰু 1 তাই কি কয় আফগানিস্তানৰ লগত খেলিছে বাকী 1 তাই আমাৰ নিজৰ দেশৰ হৈ ঝাৰখণ্ডৰ টীমৰ লগত ফাইনেল মেচ খেলিছে তাতে 1 পদক লাভ কৰিছে খেলখন 4-5 জানুৱাৰী তালকাটোৱা ষ্টেডিয়াম দিল্লীত